পিয়তিপূৰ্বে আমি আপোনালোকক পুনপটীয়া সম্প্ৰচাৰ দেখুৱাই আছিলো তাত মুখ্যমন্ত্ৰীয়ে ভাষণ প্ৰসংগত গুৱাহাটী উন্নয়নৰ কথা উল্লেখ কৰিছে আৰু লগতে লোক নিৰ্মাণ বিভাগৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো কেইবাটাও গুৱাহাটীত কি ধৰণে নতুন প্ৰকল্প লোৱা হৈছে সেই সম্পৰ্কে অৱগত কৰিছে কিন্তু এই মুহূৰ্তৰ আন কিছু দৃশ্য দেখুৱাবলৈ বিচাৰিম মুকলি নহওঁতে উৰণীয়া সেতুত পিকালে কাণ্ড জ্ঞানহীন একাংশ লোকে সেই দৃশ্য আমি দেখুৱাম উৰণীয়া সেতুখনৰ সৌন্দৰ্য বৰ্ধনৰ বাবে দুয়োকাষে অসমৰ কৃষ্টি সংস্কৃতিৰ চিত্ৰ অংকন কৰা হৈছে কিন্তু সেই চিত্ৰৰে তাত এফালে যদি সৌন্দৰ্য বৰ্ধনৰ চেষ্টা চলিছে তাত কিন্তু একাংশ কাণ্ড জ্ঞানহীন লোকে পিক পেলাইছে এই দৃশ্য চাওক ইয়াত একাংশ লোকে পিক পেলাইছে শুধৰণি যেন নহয় একাংশ লোকৰ তেওঁলোকৰ বাবে সৌন্দৰ্য বৰ্ধনৰ কোনো কামেই এইখন উৰণীয়া সেতু মুকলি হোৱা নাছিল আজিহে মুকলি হৈছে কিন্তু তাৰ পূৰ্বে আচলতে দেখা গ'ল এনেকৈ পিকৰ দাগ ইয়াৰ পূৰ্বেও আমি এই বাতৰি আমি আপোনালোকক দেখুৱাইছোঁ ক'ত কি ধৰণে গুৱাহাটীত ফুটপাথ বা ডিভাইডাৰ ৰং কৰা হৈছে ৰং কৰাৰ ঠিক সময়তে তাত লিখিবলগীয়া হৈছিল তাত ফলকাৰী দিবলগীয়া হৈছিল যে ইয়াত পিক নেপেলাব তাৰপিছতো একাংশ কাণ্ড জ্ঞানহীন লোকে পিক পেলাই থৈ গৈছিল ডিভাইডাৰত আৰু সেই দৃশ্য নিশ্চয় বহুতৰে মনত আছে এবাৰ আন এক দৃশ্য দেখুৱাইছোঁ এনেকৈ একাংশ কাণ্ড জ্ঞানহীন লোকে আৰু এই মুহূৰ্তত অৱশ্যে প্ৰশাসনৰ ফালৰ পৰা থু পিক নেপেলাবলৈ এক নিৰ্দেশনা জাৰি কৰি থোৱা আছে কিন্তু তাৰ মাজতো একাংশ লোকৰ যেন শুধৰণি নহয় তেওঁলোকে এনেকৈ পিক পেলাইছে আৰু তাৰ যি সৌন্দৰ্য সেই তাত সৌন্দৰ্যত নিশ্চয়কৈ ম্লান পৰিছে সৌন্দৰ্য আৰু আচৰিত বিষয় যে এইখন উৰণীয়া সেতু মুকলিয়ে হোৱা নাছিলে আজিহে মুকলি হৈছে কিন্তু তাৰ পূৰ্বে আচলতে আনুষ্ঠানিকভাৱে মুকলি হোৱাৰ পূৰ্বে এনেকৈ এই সেতুখনত দেখা গ'ল পিকৰ দাগ দুৰ্গা পূজাৰ বতৰত গুৱাহাটীবাসীক উপহাৰ দিছে আজি ৰাজ্য চৰকাৰে এখন উৰণীয়া সেতুৰ নৱনিৰ্মিত অংশ আজি আনুষ্ঠানিকভাৱে মুকলি হৈছে গণেশগুৰি উৰণীয়া সেতুৰ এই নৱনিৰ্মিত অংশ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মুকলি কৰিছে উৰণীয়া সেতুখন অনুষ্ঠানত অংশগ্ৰহণ কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সিদ্ধাৰ্থ ভট্টাচাৰ্য আৰু লগতে মন্ত্ৰী যোগেন মোহনো উপস্থিত থাকে 476 মিটাৰ দীঘল আৰু 27 মিটাৰ বহল উৰণীয়া সেতুখন আনুষ্ঠানিকভাৱে আজি মুকলি কৰা হৈছে মুকলি অনুষ্ঠানৰ আমি পোনপটীয়া সম্প্ৰচাৰ আপোনালোকক দেখুৱাইছোঁ পূজাৰ বতৰত উপহাৰ দিছে ৰাজ্য চৰকাৰে গুৱাহাটীবাসীলৈ আৰু আশা কৰা হৈছে যে যান জঁট কমিব এই উৰণীয়া সেতুখনে অৰ্থাৎ এই যি নৱনিৰ্মিত উৰণীয়া সেতু গণেশগুৰি ফ্লাইঅভাৰৰ নৱনিৰ্মিত যি অংশ এই অংশই যথেষ্ট হ্ৰাস কৰিব যান জঁটৰ সমস্যা গণেশগুৰি কি ধৰণৰ যানজঁট হয় যাতায়াত কৰা লোকসকল ভালকৈ অৱগত আৰু এইখন এই অংশই নৱনিৰ্মিত সেতুৰ অংশই যথেষ্ট সেই যানজঁটৰ সমস্যা কমাব লাঘৱ কৰিব বুলি আশা কৰা হৈছে পোনপটীয়া সম্প্ৰচাৰ আপোনালোকক দেখুৱাই আছোঁ গণেশগুৰি উৰণীয়া সেতু মুকলি অনুষ্ঠান ষষ্ঠী পূজাৰ দিনাই গুৱাহাটীবাসীক উপহাৰ পূজাৰ উপহাৰ ৰাজ্য চৰকাৰৰ লগতে মাত্ৰ কিছু সময় পূৰ্বে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল তেওঁলোকে গুৱাহাটী উন্নয়ন সম্পৰ্কে কেইবাটিও ঘোষণা কৰিছে বিশেষকৈ লোক নিৰ্মাণ বিভাগৰ মন্ত্ৰীগৰাকীয়ে গুৱাহাটীত নতুনকৈ আৰু ক'ত ক'ত ফ্লাইঅভাৰ কেতিয়াকৈ সমাপ্ত হ'ব ফুটব্ৰিজ কেইখন নতুনকৈ তৈয়াৰ কৰা হৈছে নিৰ্মাণ কৰা হৈছে সেই সম্পৰ্কে অৱগত কৰিছে এয়া স্বগ্ৰাধিকাৰ আঁচনিৰ অধীনত পুঁজিৰ অধীনত এই উৰণীয়া সেতুৰ নৱনিৰ্মিত অংশ মুকলি কৰা হৈছে মুখ্যমন্ত্ৰীয়ে উৰণীয়া সেতুৰ আধাৰশিলা স্থাপন কৰিছিল আৰু আজি আনুষ্ঠানিকভাৱে মুকলি হৈছে ইয়াৰ লগতে ইয়াৰ পিছত অৰ্থাৎ ৰিহাবাৰীৰ পৰা আৰ্য কলেজলৈ আন এখন উৰণীয়া সেতু নিৰ্মাণ কৰা হ'ব বুলি আজি ভাষণ প্ৰসংগত মন্তব্য কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মালিগাঁও আৰু ছুপাৰ মাৰ্কেটত উৰণীয়া সেতুৰ কাম শেষ হ'ব বুলি তেওঁ উল্লেখ কৰিছে গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী দলংখনৰো 30% কাম সম্পন্ন হৈছে বুলি জনাইছে দিল্লীৰ বিজ্ঞান ভৱন সদৃশ কনভেনশ্যন হল নিৰ্মাণৰ কাম পূৰ্ণগতিত অব্যাহত আছে বুলি উল্লেখ কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু আমি পোনপটীয়া সম্প্ৰচাৰ আপোনালোকক দেখুৱাইছোঁ গণেশগুৰি উৰণীয়া সেতুৰ মুকলি অনুষ্ঠান ৰিহাবাৰী পাণবজাৰক ফাষ্ট এক্সপ্ৰেছ কৰিডৰেৰে সংলগ্ন কৰা হ'ব
নতুন কেতবোৰ প্ৰকল্প লোৱা হৈছে যেতিয়া দিনক দিনে গুৱাহাটী যানবাহনৰ সমস্যা বা যান জটৰ সমস্যা যথেষ্ট বৃদ্ধি পাইছে যানবাহনৰ চলাচল বা যানবাহনৰ সংখ্যা যিমানে বাঢ়িছে যান জটৰ সমস্যা সিমানে যেন বাঢ়ি গৈছে আৰু আমি দেখুৱাইছো আপোনালোকক কিছু দৃশ্য পুনপটীয়া সম্প্ৰচাৰত আপুনি যদি সানমাৰি দিশৰ পৰা আহে খানাপাৰা যাবলৈ বিচাৰে এই উৰণীয়া হেতুখনৰ নৱনিৰ্মিত এই অংশলৈ আপুনি উঠিব পাৰিব আপোনাৰ বাহন লৈ যাব পাৰিব আৰু আপুনি যাব পাৰিব খানাপাৰা দিশলৈ ঠিক একেধৰণে গণেশগুৰি দিশৰ পৰা বা উলুবাৰী দিশৰ পৰা যদি কোনোবা আহে ভঙাগড় দিশৰ ভঙাগড় দিশেৰে আহে বা জি এছ ৰোড হৈ যদি কোনোবা আহে ব্যক্তি তেখেতসকলে যদি যাব বিচাৰে চানমাৰি দিশলৈ আজি বৰুৱা ৰোডক কানেক্ট কৰিব এই উৰণীয়া হেতুখনে গণেশগুৰি উৰণীয়া হেতুৰ এয়া মুকলি অনুষ্ঠানৰ আমি পোনপটীয়া সম্প্ৰচাৰ আপোনালোকক দেখুৱাই গৈছোঁ চানমাৰিৰ পৰা নুনমাটিলৈ হ'ব এলিভেটেড ফ্লাইঅভাৰ আনে ঘোষণা কৰিছে এম এম চি এইচ আৰু টি বি হাস্পাতাল সংলগ্ন কৰি নিৰ্মাণ কৰা হ'ব নতুন মেডিকেল কলেজ ভাষণ প্ৰসংগত উল্লেখ কৰিছে ভাস্কৰ আছে আমাৰ সৈতে আমাৰ সাংবাদিক ভাস্কৰ নতুন উৰণীয়া সেতু আজি গুৱাহাটীবাসী হস্তিৰ দিনা ৰাজ্য চৰকাৰে উপহাৰ দিছে আশা কৰা হৈছে যে এই উৰণীয়া সেতুৰে নৱনিৰ্মিত অংশ যথেষ্টখিনি কমাব যান জঁটৰ সমস্যা ভাস্কৰ নিশ্চয় ইতিমধ্যে যিহেতু সুবোধন কৰা হ'ল আৰু তাৰপাছত আমি দৃশ্যাংক দেখুৱাইছোঁ এই মুহূৰ্তত পদপথে আচলতে উৰণীয়া সেতুৰ ওপৰত এই মুহূৰ্তত মুখ্যমন্ত্ৰীৰ যাত্ৰা আমি পোনপটীয়াভাৱে সম্প্ৰচাৰ দেখুৱাইছোঁ এই মুহূৰ্তত লগত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া লগতে মুখ্যমন্ত্ৰীক এই মুহূৰ্তত দেখিবলৈ পাইছোঁ এই পোনপটীয়াভাৱে দেখুৱাইছোঁ এই দৃশ্যাংক এই মুহূৰ্তত যি উৰণীয়া সেতুৰ আধা অংশ যি সুবোধন কৰাৰ পাছতেই এই মুহূৰ্তত তেওঁ পদপথে আচলতে সেই উৰণীয়া সেতুৰ ওপৰে যাত্ৰা আৰম্ভ কৰিছে আৰু আমি সেই মুহূৰ্তত সেই দৃশ্যাংশ আমি দেখুৱাইছোঁ দেখিবলৈ পাই আছোঁ সেই মুহূৰ্তত এয়া পোনপটীয়াভাৱে পাছতেই সেই মুহূৰ্তত এয়া আশা কৰা হৈছে যে এই উৰণীয়া সেতুৰ যি আংশিক সেই অংশ সুবোধনৰ পাছতেই বিশেষকৈ যি যান জঁটৰ যি সমস্যা আছে সেই সমস্যা দূৰ হ'ব আৰু বিশেষকৈ যিহে যি মহানগৰবাসীয়ে যিধৰণে দুৰ্ভোগ ভুগিব লাগিছিল সেয়া সামান্য পৰিমাণে হ'লেও আচলতে সকাহ লাভ কৰিব আৰু ইতিমধ্যে মই যিহেতু কৈছোঁ কিছু সময় পূৰ্বে সুবোধন কৰা হ'ল সুবোধনৰ পাছতে মুখ্যমন্ত্ৰীগৰাকী পদপথে আচলতে সেই সুৰণীয়া সেতু পদপথে যাত্ৰা আৰম্ভ কৰিলে তাৰপাছত এই মুহূৰ্তত তেওঁক যিহেতু ভিতৰলৈ সোমাই গৈছে কিছুমান পাছত তেওঁ সংবাদ মাধ্যমত তেওঁ সংবাদ সন্মুখত তেওঁ বক্তব্য ৰাখিব লোক নিৰ্মাণ বিভাগৰ বিষয়াসকল আছে তেওঁলোকে সকলো একগোট হৈ উৰণীয়া সেতু নৱনিৰ্মিত যিটো অংশ সেই অংশ সাংবাদিক ৰাজবৰুৱা আছে এই অনুষ্ঠানত আমি আপোনালোকক পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই গৈছোঁ গণেশগুৰি উৰণীয়া সেতুৰ এই নৱনিৰ্মিত অংশ মুকলি কৰা হৈছে আৰু তাত বিষয়াসকল উপস্থিত আছে মন্ত্ৰী কেইবাগৰাকী উপস্থিত আছে বিশেষকৈ গুৱাহাটীৰ যি যান জঁটৰ সমস্যা এই যান জঁটৰ সমস্যা বহু সময়ত অফিচ কাছাৰীলৈ লোকসকলক পাওঁতে বহুখিনি বাধাৰ সৃষ্টি কৰে কিন্তু এই উৰণীয়া সেতুখনে বিশেষকৈ গণেশগুৰিৰ যি যান জঁটৰ সৃষ্টি হৈ আহিছে সময়ে সময়ে সেই যান জঁট বহুখিনি কমাব বুলি এই উৰণীয়া সেতুৰ এই নৱনিৰ্মিত অংশৰ পৰা আশা কৰা হৈছে আৰু তাত যথেষ্ট কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত তাত উপস্থিত থকা দেখা গৈছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যোগেন মোহন মন্ত্ৰী উপস্থিত আছে গুৱাহাটী উন্নয়ন বিভাগৰ মন্ত্ৰী উপস্থিত আছে সিদ্ধাৰ্থ ভট্টাচাৰ্য আৰু ষষ্ঠী পূজাৰ দিনাই এই যি উৰণীয়া সেতু সেয়া গুৱাহাটীবাসীলৈ মুকলি কৰা হৈছে গুৱাহাটীবাসীলৈ উপহাৰ হিচাপে দিয়া হৈছে স্বাগতম জনাইছো ৰিলায়েন্স জিঅ'ই ভাৰতত আৰম্ভ কৰিব মেড ইন ইণ্ডিয়া ইণ্টাৰনেট ব্ৰাউজাৰ জিঅ' পেজেছ নামৰ এই হাই স্পীড আৰু ছুপাৰ ছিকিউৰিটি ইণ্টাৰনেট ব্ৰাউজাৰ ওচৰে আৰম্ভ কৰিব জিঅ'ই আৰম্ভণিতে হিন্দী মাৰাঠী তামিল গুজৰাটী তেলেগু মালায়ালম কানাড়া আৰু লগতে বঙালী ভাষাত উপলব্ধ হ'ব জিঅ' পেজেছ ব্ৰাউজাৰৰ সুবিধা ডেটা প্ৰাইভেচি আৰু ব্যক্তিগত তথ্যৰ ওপৰত গ্ৰাহকৰ সম্পূৰ্ণ নিয়ন্ত্ৰণ অক্ষুণ্ণ ৰাখি আৰম্ভ কৰা হ'ব জিঅ' পেজেছ শক্তিশালী ক্ৰমিয়াম ব্লিংক ইঞ্জিনেৰে নিৰ্মিত জিঅ' পেজেছ ব্ৰাউজাৰত দ্ৰুতগতিত ৱেব পেজ আপলোড শক্তিশালী মিডিয়া ষ্ট্ৰিমিং লগতে সর্বোত্তম ওয়েব পেজ রেন্ডারিং ইমোজি ডমিং সাপোর্ট আর লগতে এনক্রিপ্টেড কানেকশন তথা ইঞ্জিনের পর আন একটা ইঞ্জিনলৈ দ্রুত
মাইগ্রেশন কৰিব পাৰিব সম্পূৰ্ণ নতুন কনসেপ্ট আৰু সম্পূৰ্ণৰূপে ভাৰতীয় আৰ্হিৰে আৰম্ভ হ'বলগীয়া জিও ব্ৰাউজাৰত থাকিব পার্সোনালাইজড হোম স্ক্রিন লগতে থাকিব পার্সোনালাইজড থিম পার্সোনালাইজড কন্টেইন আৰু লগতে ইনফৰমেটিভ কাৰ্ড আঞ্চলিক কন্টেইন এডভান্স ডাউনলোড মেনেজাৰ আৰু লগতে এড ব্লকাৰ আদি সুবিধা উপলব্ধ হ'ব গুগল প্লে ষ্টোৰৰ পৰা জিও পেজেছ ব্ৰাউজাৰ ডাউনলোড কৰিব পাৰিব পৰৱৰ্তী খবৰ পার্ট টাইম চাকৰিৰ দুহাই দি যুৱক যুৱতীৰ পৰা কোটি কোটি টকা সংগ্ৰহ কৰি উঠা হ'ল এটা ভুৱা প্ৰতিষ্ঠান ফেজন ট্ৰেভেলছ প্ৰাইভেট লিমিটেড নামৰ প্ৰতিষ্ঠানখনে নাহৰকটীয়া নামৰূপ দুলিয়াজান আৰু জয়পুৰত নিবনুৱা যুৱক যুৱতীৰ পৰা লুটিছে প্ৰায় 3 কোটি টকা মহামাৰী কৰোনা ভাইৰাছ আৰু লগতে লকডাউনৰ মাজতে নিবনুৱা যুৱক যুৱতীসকলৰ মাজলৈ কঢ়িয়াই আনিছিল ফেজন ট্ৰেভেলছ প্ৰাইভেট লিমিটেড এই প্ৰতিষ্ঠানে এক আশাৰ ৰেঙনি এক আশাৰ বতৰা ঘৰত বহিয়েই কৰক পাৰ্ট টাইম জব কৰি প্ৰতি মাহে উপাৰ্জন কৰক 13,000 টকা ফেজন নামৰ এই প্ৰতিষ্ঠানৰ এই কৰ্ম সংস্থাপনৰ বাবে আগবাঢ়ি আহিছিল নাহৰকটীয়া নামৰূপ দুলিয়াজান জয়পুৰ আদি অঞ্চলৰ প্ৰায় 3,000 নিবনুৱা যুৱক যুৱতী ফেজনৰ প্ৰতিষ্ঠানত কৰ্মসংস্থাপনৰ বাবে এই যুৱক যুৱতীসকলে আমানতৰ ধন হিচাপে আদায় দিছিল 8,500 টকাকৈ আৰু ফেজন ট্ৰেভেলছ প্ৰাইভেট লিমিটেড নামৰ এই প্ৰতিষ্ঠানটোৱে এই আমানতৰ ধন সংগ্ৰহ কৰিবলৈ নিয়োগ কৰিছিল একাংশ যুৱকক নাহৰকটীয়াৰ ত্ৰিখানিল গগৈয়ে প্ৰায় 3,000 নিবনুৱা যুৱক যুৱতীৰ পৰা সংগ্ৰহ কৰিছিল 7,500 টকাকৈ আমানত ধন আৰু নিজৰ বেংক একাউণ্টত একাউণ্ট নথকাৰ দোহাই দি ত্ৰিখানিলে এই সমস্ত আমানতৰ ধন আদায় লৈছিল পিতৃ পৰেশ গগৈৰ বেংক একাউণ্টৰ জৰিয়তে ইফালে প্ৰায় দুমাহ পিছতো প্ৰাপ্য দৰমহা নোপোৱা ৰূপান্তৰ হৈ যুৱক যুৱতীসকলে কাষ চাপিছিল জয়পুৰ আৰক্ষীয়ে কিন্তু অতি ৰহস্যজনকভাৱে দুদিন পূৰ্বে নিজ বাসগৃহৰ পৰা হঠাৎ পলায়ন কৰিলে ত্ৰিখানিল আৰু তেওঁৰ পৰিয়ালে ইয়াৰ পিছতে এতিয়া সৃষ্টি হৈছে এটা হাহাকাৰ অৱস্থাৰ প্ৰথমতে 7,500 দি আমি সোমাইছিলোঁ জইনিং কৰিছিলোঁ আৰু প্ৰথমতে দুমাহৰ ভালে কেইজনমানক দৰমহা দিছিলে তাৰপাছৰ পৰা এতিয়া প্ৰায় 3,000 মানুহ হ'ব এই কোম্পানীটোত তাৰপাছৰ পৰা আজি 2-3 মাহৰ পৰা এজনকো তাৰ আণ্ডাৰতে ক'লে 3,000 প্ৰায় আজি 3-4 মাহৰ পৰা এজনকো দৰমহাও হোৱা নাই আৰু একো ৰেছপঞ্চো নাই তেওঁ ঘৰত গ'লে তেওঁকো ৰেছপঞ্চ নাই আৰু কালি আমি তেওঁ ঘৰলৈ গ'লোঁ তেওঁ ঘৰত নাই তেওঁ পলাত হৈ আছে ক'লৈ গ'ল আমি একো এতিয়ালৈ খবৰ পোৱা নাই তেওঁ ফোনো ৰিচিভ কৰা নাই আৰু তেখেতে এদিন থানাত এদিন ৰিটেন ষ্টেটমেণ্ট দিছিলে যে 30 তাৰিখলৈকে সকলোৰে চেলাৰিবোৰ ক্লিয়াৰ কৰিম বুলি আৰু সেই অৱস্থাত তেওঁ কোনো ঘৰ এৰি নাযাওঁ বুলি লিখিতভাৱে দিছিলে কিন্তু এতিয়া আমি জানিব পৰা মতে তেওঁ যোৱাকালি ঘৰৰ পৰা পলায়ন কৰিছে আৰু বহুতৰ চেলাৰি পইচা তেওঁৰ একাউণ্টত এতিয়াও আছে বহুতৰ জইনিঙৰ পইচা বেংক একাউণ্টত চোৱা মতে তেওঁৰতো 3.5 কোটি টকাৰ ট্ৰেঞ্জেকশ্যন টোটেল থানাত আমি এদিন আহি সুধিব আহিছিলোঁ কিন্তু থানা যাব নিদিলাম আৰু আমি যদিও তাৰ কাৰণে কিবা সুতপুচু কৰা হয় এনেকৈ থানাত লাঠি চাৰ্জ কৰিম এনেকৈ কৈছিলে পাণ্ডৰ লোক কলনীত এজন যুৱকৰ মৃতদেহ উদ্ধাৰ কৰাক লৈ ব্যাপক চাঞ্চল্য গোটেই অঞ্চলটোত কৃষ্ণপ্ৰসাদ নামৰ এজন যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে 3 দিন ধৰি সন্ধানহীন হৈ আছিল যুৱকজন দুদিন পূৰ্বে উদ্ধাৰ হৈছিল কৃষ্ণৰ বাইকখন আৰু 3 জন বন্ধুৱে হত্যা কৰাৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকে কৃষ্ণক প্ৰাণে মৰাৰ ভাবুকি দিছিল 3 বন্ধুৱে হেনো এই কথা অৱগত কৰিছে পৰিয়ালৰ লোকে কিন্তু পাণ্ডৰ লোক কলনীত এই ঘটনাটোৰ পিছতে পূজাৰ সময়ত যথেষ্ট এটা চেপা উত্তেজনাই বিৰাজ কৰি আছে কৃষ্ণপ্ৰসাদ যুৱকজনৰ নাম তেওঁৰ মৃতদেহ উদ্ধাৰ কৰা হ'ল 3 দিন ধৰি সন্ধানহীন হৈ আছিল দুদিন পূৰ্বে তেওঁৰ বাইকখন উদ্ধাৰ কৰা গৈছিল আৰু 3 জন বন্ধুৱে হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ লোকৰ মিঠুৰ লগত আছো
করোনা মহামারীর মাজতো পশ্চিমবঙ্গত এবার 1800 অধিক পূজা আয়োজন করা হয়েছে। কোভিড প্রটোকল মানি পূজার আয়োজন চলিছে আর সেই ধরনের গোটেখিনি যা যোগাড় করেছে কমিটিবুরে। করোনা আতঙ্কর মাজতে কলকাতা দেখা গেছে দুর্গা পূজার ব্যাপক উচাই। আমি কলকাতার দৃশ্য আপনার দেখাইছো। আন ভারতক অবশ্যই এবার পৃথক মূর্তির উচ্চতা কম আর তার মাজতে বিশেষ কিছু ব্যবস্থা দেখা গেছে প্যান্ডেল সমূহ জাক জমকতা কিছু কম, কিন্তু তার মাজতো কলকাতা প্রায় দেখা গেছে যে 1800 পশ্চিমবঙ্গত 1800 অধিক পূজার আয়োজন করা হয়েছে। ইয়ার সময় হল বিদায় লওয়ার, ধন্যবাদ।